মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে পুনৰবাৰ আৰু এটা শ্ৰেণীলৈ স্বাগতম জনাইছো। আজি শ্ৰেণীটোত আমি গতিৰ বিষয়ক পাঠৰ দ্বিতীয়টো লেচন হিচাপে ল'ম। আজি আমি আলোচনা কৰিম বেগৰ বিষয়ে, লগতে সুষম গতি আৰু বিষম গতিৰ বিষয়ে। আহাচোন আমি প্ৰথমতে এটা কাৰ্যকলাপ লক্ষ্য কৰোঁ। পাঁচ মিটাৰ দূৰত্ব প্ৰথম মিনিটত, দ্বিতীয় মিনিটত পাঁচ মিটাৰ, তৃতীয় মিনিটতো পাঁচ মিটাৰ, চতুৰ্থ মিনিটতো পাঁচ মিটাৰ। ধৰিব পাৰিছেনে? প্ৰথম এক মিনিটত পাঁচ মিটাৰ গ'ল, দ্বিতীয় মিনিটত পাঁচ মিটাৰ, তৃতীয় মিনিটত পাঁচ মিটাৰ, চতুৰ্থ মিনিটত পাঁচ মিটাৰ। তাৰমানে সমান সমান সময়ৰ ব্যৱধানত সমান সমান দূৰত্ব অতিক্ৰম কৰিছে। ধৰিব পৰা গৈছে নহয়? গতিকে বস্তুটোৰ বেগক আমি কম সুষম, চৰি, বস্তুটোৰ গতিক আমি কম সুষম গতি। তেওঁলি পাৰোঁ ফাৰ্ষ্ট ফাইভ মিটাৰ, ছেকেণ্ড এইবাৰ দেখিলোঁ ছিক্স মিটাৰ গ'ল, থাৰ্ড পাঁচ মিটাৰ, এইবাৰ দেখিলোঁ ফ'ৰ্থ চাৰি মিটাৰ। এইবাৰ কি হৈছে? সমান সমান সময়ে, প্ৰথম মিটাৰত পাঁচ, প্ৰথম মিনিটত পাঁচ মিটাৰ, দ্বিতীয়বাৰ ছয় মিটাৰ, দ্বিতীয়বাৰ অলপ বেছি বেগাই গ'ল, তৃতীয়বাৰ অলপ কমিল, চতুৰ্থবাৰ আৰু কমিল, হয়নে বাৰু? সমান সমান সময়ৰ ব্যৱধানত সমান সমান দূৰত্ব এইবাৰ অতিক্ৰম কৰিব পৰা নাই, হয়নে বাৰু? যিহেতু সমান সমান সময়ত ব্যৱধানত সমান সমান দূৰত্ব অতিক্ৰম কৰিব পৰা নাই, বৰঞ্চ অসমান দূৰত্ব অতিক্ৰম কৰিছে, তেনেহ'লে আমি ইয়াক ক'ম নন ইউনিফৰ্ম, বিষম গতি। দিশৰ সৈতে দ্ৰুতি, স্পীড উইথ ডাইৰেকশ্যন, দ্ৰুতিৰ বিষয়ে ইতিমধ্যে আমি আলোচনা কৰিছোঁ, দ্ৰুতিৰ বিষয়ে আমি ইতিমধ্যে গম পাইছোঁ, নহয় জানো? এতিয়া কথা হ'ল, বস্তু এটাৰ গতিৰ হাৰ অধিক বোধগম্য কৰিবৰ কাৰণে আমি দ্ৰুতিৰ লগতে দিশটো নিৰ্দেশ কৰিব পাৰোঁ। অৰ্থাৎ দিশ আৰু মান দুয়োটাই যদি নিৰ্দেশ কৰা হয়, তেতিয়াহ'লে আমি এই দুয়োটাৰ কাৰণে এটা বেলেগ ৰাশি চিন্তা কৰিবলগীয়া হ'ল। এই বেলেগ যিটো ৰাশি, সেই ৰাশিটোক আমি বেগ বুলি কওঁ। গতিশীল বস্তু এটাৰ নিৰ্দিষ্ট দিশৰ দ্ৰুতিক আমি বেগ বুলি কওঁ। বেগো, বেগ আৰু দ্ৰুতিৰ মাজৰ পাৰ্থক্য এটাই, মাথোন দ্ৰুতিৰ দিশ নাই, বেগৰ দিশ উল্লেখ কৰা হয়। বস্তু এটাৰ বেগ সুষম বা পৰিৱৰ্তনশীল হ'ব পাৰে, সেইটো কথা আমি বুজিব পাৰিছোঁ নিশ্চয়। ইউনিফৰ্ম হ'ব পাৰে, নাইবা পৰিৱৰ্তনো হ'ব পাৰে, নহয় জানো? বস্তুৰ দ্ৰুতি, গতিৰ দিশ, নাইবা দুয়োটা সলনি কৰি পৰিৱৰ্তন আমি কৰিব পাৰিম, পৰিৱৰ্তন ঘটাব পাৰিম। বস্তু এটাই সৰল ৰেখাৰে পৰিৱৰ্তনীয় দ্ৰুতিত গতি কৰিলে আমি তাৰ গতিৰ হাৰৰ মান তাৰ গড় বেগৰ সহায়ত প্ৰকাশ কৰিব পাৰোঁ। ইয়াক গড় দ্ৰুতি নিৰ্ণয় কৰা পদ্ধতি যিটো আমি অৱলম্বন কৰিছিলোঁ, সেই একে পদ্ধতিৰেও নিৰ্ণয় কৰিব পাৰোঁ। অৰ্থাৎ দ্ৰুতি আৰু বেগৰ মাজত এটাই পাৰ্থক্য হ'ল, বেগৰ দিশ আছে, দ্ৰুতিৰ দিশ নাই। ধৰি লওক বস্তু এটাৰ বেগ সুষমভাৱে পৰিৱৰ্তন হৈছে, ইয়াৰ গড় বেগ হ'ব এক প্ৰদত্ত সময়ত প্ৰাৰম্ভিক বেগ আৰু অন্তিম বেগৰ পাটিগণিতীয় গড়ৰ মান। পাটিগণিতীয় গড়ৰ মান অৰ্থাৎ গড় বেগ, প্ৰাৰম্ভিক বেগ যোগ অন্তিম বেগ ডিভাইডেড বাই টু, গড় আমি এনেকৈ উলিয়াম। গাণিতিকভাৱে ভেলোচিটি ইউ প্লাছ ভি ডিভাইডেড বাই টু, য'ত ভেলোচিটি এ ভিটোৱে বুজাইছে গড় বেগ, এভাৰেজ ভেলোচিটি, আৰু ইউটোৱে বুজাইছে প্ৰাৰম্ভিক, আৰু ভিটোৱে বুজাইছে অন্তিম বেগ। অৰ্থাৎ বস্তু এটাৰ আমি সচৰাচৰ গড় বেগ নিৰ্ণয় কৰিম, গড় বেগ উলিয়ালে তাৰ প্ৰাৰম্ভিক বেগ আৰু অন্তিম বেগ এই দুইটাৰ পাটিগণিতীয় গড় ল'ম। পাটিগণিতীয় গড় মানে প্ৰাৰম্ভিক বেগ যোগ অন্তিম বেগ সদায় হৰণ দুই। দ্ৰুতি আৰু বেগৰ এছ আই একক একেই, দ্ৰুতিকো আমি মিটাৰ পাৰ ছেকেণ্ডৰী লিখিছিলোঁ,
বেগৰ ক্ষেত্ৰতো আমি মিটাৰ পাৰ সেকেণ্ডলি লিখিম। মাথোন পাৰ্থক্য এটাই, দ্ৰুতি আৰু বেগৰ মাজত পাৰ্থক্য এটাই। দ্ৰুতিৰ ক্ষেত্ৰত আমি দিশ উল্লেখ কৰিব নালাগে, গতিকে দ্ৰুতি এটা স্কেলাৰ ৰাখি, আৰু বেগৰ ক্ষেত্ৰত আমি দিশ উল্লেখ কৰিব লাগিব, কাৰণ বেগ এটা ভেক্টৰ ৰাখি। অৰ্থাৎ যিকোনো এটা গতিশীল বস্তু তাৰ যদি নিৰ্দিষ্ট দিশত দ্ৰুতি ঘটে, তেতিয়াহ'লে সেই ত্ৰুটিক আমি দ্ৰুতি বুলি নকওঁ, কম আমি বেগ বুলি। সো থেংকছ ফৰ ৱাচিং। আজিলৈ আমি ইমানতে সামৰিছোঁ। পৰৱৰ্তী ক্লাছত এই পাঠটিৰ বাকী অংশলৈ আমি আগবাঢ়িম। থেংক ইউ।